মোৰ এইটো দুৰ্ভাগ্য ক'বলৈ বেয়া যে যি সময়ত কংগ্ৰেছ দলে মিত্ৰতাৰ কাৰণে একেবাৰে ভবা নাছিলে একদম মিত্ৰতাৰ কথাটো ক'লেই এঙাই দিয়ে আৰু সেই সময়ত জাতীয়তাবাদী বুলি কোৱা আমাৰ আমাৰ লুৰুণজ্যোতিহঁতে এক পাৰৰ কাৰণে কংগ্ৰেছক প্ৰেছাৰাইজ কৰিলে বামপন্থী বুলি কোৱা পাৰ্টিবিলাকেও একবাৰৰ কাৰণে প্ৰেছাৰাইজ কৰিলে আমি একেলগে থাকিব খোজো আমি আঞ্চলিকতাবাদী শক্তিবিলাক বাওঁ শক্তিবিলাক শ্ৰমজীৱী মানুহৰ পাৰ্টিবিলাক আমি সব একলগ হ'ব লাগে কংগ্ৰেছ ৰাষ্ট্ৰীয়তাবাদী দল কংগ্ৰেছৰ পিছে পিছে ঘূৰি ফুৰিলে কি লাভ হ'ব কওক আমিহে ঐক্যবদ্ধ হ'ব লাগে আমিহে লগ লাগি কংগ্ৰেছক প্ৰেছাৰাইজ কৰিব লাগে কংগ্ৰেছৰ পিছে পিছে ঘূৰি থাকিলে অসমীয়া জাতিৰ কিবা উন্নতি হ'ব নেকি কওক সেইকাৰণে মই স্পষ্টকৈ কওঁ যে ৰাইজৰ দলে অখিল গগৈ কেতিয়াও অতুল বৰা নহয় এইটো কোনেও ভুল নকৰিব মই কোলাকুলিকে কৈছো আমি অতুল বৰা নহয় যে কা আইন জাপি দিব বিজেপিয়ে আৰু অতুল বৰাই তাত চহী কৰি আহিব এইটোত মই নাই গৌৰৱ গগৈ ওচৰত লুৰিণজ্যোতি গগৈয়ে যদি নতজানো হয় মই নাজানো মই অখিল গগৈ নহয় মই দিল্লীৰ ওচৰত কেতিয়াও নতজানো নহয় মই জাতীয়তাবাদত বিশ্বাস কৰোঁ স্বাভিমানত বিশ্বাস কৰোঁ অসমীয়া জাতিৰ সত্তাৰ ওপৰত বিশ্বাস কৰোঁ মই কোনো ৰাষ্ট্ৰীয় পাৰ্টিৰ ওপৰত বিশ্বাস নকৰোঁ এই কথা সকলোৱে মনত ৰখা দৰকাৰ আৰু তেনেকৈ ধৰণে যদি আমাক সন্মান নিদিয়ে তেতিয়াহ'লে মিত্ৰতা অসম্ভৱ আমি মাত্ৰ এটাই বস্তু স্পষ্টকৈ কৈছোঁ যে আমাৰ ৰাইজৰ দলৰ যিটো আঞ্চলিকতাবাদ এইটো হ'ল দিল্লীৰ ওচৰত মূৰ তল নকৰা আঞ্চলিকতাবাদ আমি অতুল বৰা নহয় সেইটো বস্তু স্পষ্টকৈ কৈ দিছোঁ কালি কথাটো হ'ল প্ৰথম বস্তুটো হ'ল যে আমি নতজানো হোৱা জাতীয়তাবাদী নহয় আমি হ'ল জুবিন দাই কোৱা যিটো ছ'চিয়েলিষ্ট আঞ্চলিকতাবাদী আমি হ'লো সমাজবাদী জাতীয়তাবাদী আঞ্চলিকতাবাদী মানুহ গতিকে আমাক যদি কোনোবাই একদম ধমকি মাৰি ক'ব খোজে তেতিয়াহ'লে আমি কাৰো কথা নহয় আমি বিজেপিক খেদিবৰ কাৰণে কংগ্ৰেছৰ লগত একলগ হৈছোঁ কংগ্ৰেছে সেইটো কথা বুজি পাব লাগিব কংগ্ৰেছে যদি আমাক ধমকি মাৰি এইখনো নিদিওঁ এইটোও নকৰোঁ আমুকো এৰি দিয়া তামুকো এৰি দিয়া বুলি কয় আমি কেয়াৰ কৰা মানুহ আমি হ'লো ৰাইজৰ দলটো হ'ল অসমৰ আটাইতকৈ পিপল শ্ৰমজীৱী মানুহৰ পক্ষত থকা কোনোদিন মেৰুদণ্ড তললৈ নকৰা দিল্লীৰ ওচৰত কেতিয়াও নতজানো নোহোৱা এটা শক্তিশালী অসমীয়া জাতিৰ কণ্ঠ গতিকে এই কণ্ঠক কোনোবাই হেঁচা মাৰি ধৰি কিবা এটা কৰাব পাৰিম বুলি এইটো নোৱাৰিব এই মেছেজটো আপোনালোকে পঠিয়ালে হ'ল